আজি মই উপস্থিত আছো টাইমস নাও অসম এয়া ভূখণ্ডা আপিটো মস্ত ভাল দিও টাইমস নাও অসম আমাৰ অসমৰ প্ৰথমটো মহিলা দ্বাৰা পৰিচালিত কৰা নিউজ পৰ্টেল চেনেল আজি আহিয়ে মধুস্মিতা চাকৰি পাই বলি ইয়াতে আহি হেই বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ খবৰ নিশ্চয় ভাল আৰু এই ভিডিঅ'টো একদম শেষলৈ চাই থাকক স্কিপ নকৰিব বহুত বেছি ইণ্টাৰেষ্টিং হ'ব আজি মই উপস্থিত আছো টাইমস নাও অসম আৰু কি আৰু ভিতৰত সোমাই যাওঁ বলক আপোনালোককো লৈ যাওঁ টাইমস নাও অসম আৰু অৱনৰগৰাকীৰ সৈতে কথা পাতিম বলক এয়া বাইদেউ বহি আছে আৰু আপোনালোকক জনাই দিওঁ যে এই টাইমস নাও অসম আমাৰ অসমৰ প্ৰথমটো মহিলাৰ দ্বাৰা পৰিচালিত কৰা নিউজ পৰ্টেল নিউজ পৰ্টেল চেনেল সঁচাকৈ আমাৰ বাবে গৌৰৱৰ কথা মানে মহিলাৰ দ্বাৰা পৰিচালিত এতিয়া বাইদেউৰ সৈতে কথা পাতিম কি ক'ব এই বিষয়ে অ'কে ফাৰ্ষ্ট অফ অল মধুস্মিতাটো মানে মোৰ বেষ্ট অফ মানে লাভ থাকিলে আৰু কংগ্ৰেচুলেশ্যন যে তুমি এটা ইমান ছোৱালী হৈ পেলাই এক্সট্ৰা টেলেণ্টে ইউজ কৰি আছা মোক খুবেই ভাল লাগিছে বহুত বহুত ধন্যবাদ মানে হয়তো আমিও নোৱাৰিম চবৰে এক্সট্ৰা টেলেণ্ট থাকে কিন্তু তুমি যে ইউজ কৰি আছা ধৰা ভাল লাগিছে তোমাৰ ব্লগ চাই পেলাই আৰু আকৌ যে তাৰে শুভকামনা কামনাৰে আৰু আমাৰ চেনেলটো চাই থাকক টাইমস নাও অসম আৰু সঁচাকৈ ইউনিক ন হয় দিয়ক মানে মহিলাৰ দ্বাৰা আপোনালোকে কেনেকৈ ভাবিলে বোলে মহিলা আহিছে ল'লে পুৰুষ নল'লে মানে এইটো ইউনিক হয় বেলেগত এব নাই চবতে ল'ৰা ছোৱালী সকলোৱে মানে নৰ্থ ইষ্ট আৰু আমাৰ ইণ্ডিয়াৰ ফাৰ্ষ্ট চেনেল হয় বুলি ক'লেও বেয়া নহয় মানে বা বঢ়িয়া আপোনালোকে চাব টাইমস নাও অসম ফেচবুক পেজত আছে ফ'ল' কৰিব আৰু নিউজবিলাক চাব খুব ভাল ভাল নিউজ দিয়ে শুদ্ধ বাতৰি দিয়ে চাই থাকিব আৰু বাইদেউক লগ পাই খুব ভাল লাগিল এই টাইমস নাও অসমৰ কৰ্মকৰ্তাসকলৰ সৈতে চিনাকি কৰোৱাই দিওঁ আপোনালোকক এতিয়া আপোনালোকৰ সৈতে মই চিনাকি কৰোৱাই দিওঁ ভানুপ্ৰিয়া বা নামটো কৰিছোঁ ভানুপ্ৰিয়া বা নিউজ পঢ়ে লিখে এডিটিং কৰে আৰু কেমেৰা কৰে মানে কৈছোৱেই নহয় মহিলাৰ দ্বাৰা পৰিচালিত গতিকে মহিলাই সকলো কৰে এতিয়া মই আপোনালোকৰ সৈতে চিনাকি কৰোৱাই দিম চয়নিকা বা হাই কি ক'ব টাইমস নাও অসমৰ বিষয়ে আৰু কেতিয়াৰ পৰা আপুনি কাম কৰিছে মোৰ ইয়াত 3 মান্থ কমপ্লিট হ'ল আৰু ইয়াত কৰি খুব ভাল লাগিছে আপোনালোকে গম পাইছে এইটো অল ফিমেল ষ্টাফৰ হৈছে পৰ্টেল চেনেল হয় আৰু দেখিছেই নহয় ইমান ধুনীয়া আৰু ভাৱমক কৈছে ভানুপ্ৰিয়া বাই যেনেকৈ গোটেইখিনি চায় আৰু চয়নিকা বায়ো চব চায় মাল্টি টেলেণ্টেড একদম বঢ়িয়া থেংক ইউ চয়নিকা বা আজি বহুত এজন স্পেচিয়েল মানুহ আহিছে এজন নহয় দুজন আহিছে গতিকে বেছি কথা নকওঁ চিনাকি কৰাই দিওঁ আহক এয়া ভূখণ্ডা ভূখণ্ডাইও ব্লগ বনাই আছে এতিয়া অ ভূখণ্ডা ময়ো আহিম ন আপোনাৰ ব্লগত আইও মজা লাগিব পলাশ দা আপুনিও ব্লগ বনাইছে নেকি আপুনিও বনাওক মই তেতিয়া আহিম এতিয়া বলক ষ্টুডিঅ'ৰ ভিতৰলৈ যাওঁ আৰু চাই থাকক কি কি হ'ব ষ্টুডিঅ'ৰ ভিতৰত চাই থাকিলে জানিব এতিয়া টাইমস নাও অসমে ভূখণ্ডা দিব এটা এৱাৰ্ড যিটো এৱাৰ্ড হৈছে ইনস্পিৰেশ্যন এৱাৰ্ড ন ভূখণ্ডা এই বিষয়ে কি ক'ব
বহুত বেছি ভাল লাগিছে মই যোগ্য হয়নে নহয় নাজানো তেওঁলোকে সেই কৰিছে তেওঁলোকে একচুৱেলি এইটো কৈছে যে মোৰ এটা তেওঁলোকে ষ্টৰি কৈছিলে মাই ষ্টৰি আছাম এটা ফেচবুক পেজত তাত গোটেইখিনি মোৰ মানে একদম কেনেকৈ মই ইউটিউবত আহিলোঁ বা তাৰ আগতে কি কৰিছিলোঁ গোটেইখিনি দেখি বিশেষকৈ মই এটা লয়াৰ ক্লাছ ফেমিলিৰ পৰা অহা সেই গোটেইখিনি পঢ়ি তেওঁলোকে এৱাৰ্ডটো দিম বুলি দিয়া বুলি কৈছে চ' বহুত বহুত বেছি ভাল লাগিছে আৰু বহুত বেছি উৎসাহো পাইছোঁ কাৰণ এনেকুৱা কোনোবাই এৱাৰ্ড দিলে বা সন্মান দিলে আৰু বেছি ইয়াতকৈ বেছি কষ্ট কৰিবলৈ ইচ্ছা যায় চ' ইয়াতকৈ বেছি আৰু কষ্ট কৰি যাম আৰু আপোনালোকৰ বাবে নতুন নতুন ভিডিঅ' নতুন নতুন কনচেপ্ট নতুন নতুন ইনফৰ্মেটিভ নতুন নতুন ইণ্টাৰভিউ নতুন নতুন ব্লগ আনিব চেষ্টা কৰি থাকিম এতিয়া ইণ্টাৰভিউ হ'ব ভূখণ্ডৰ ইণ্টাৰভিউৰ মাজতে আহি গ'ল চাহ ব্ৰেক ভূখণ্ডত চাহ খাইছে ভূখণ্ডত চাহ খাই কেনে লাগছিল প্ৰথম আহিছো আজি টাইমছ নাও অসমত আৰু প্ৰেক্টিকেলি মোক ইণ্টাৰভিউ ল'ব দিছে মানে ইণ্টাৰভিউ আছিলে মোৰ আজি ইয়াতে আৰু ইণ্টাৰভিউ ল'ব দিলে ভূখণ্ডৰ ভূখণ্ডা পাৰিছোনে মই তাৰপিছত আজি মধুস্মিতাক ইয়াত চাকৰি পাক্কা হৈ গ'ল একদম খুব ধুনীয়াকৈ ইণ্টাৰভিউ লৈছে আগৰ পৰাই খুব ধুনীয়া ভিডিঅ' বনাই কথা ক'ব জানে খুব ধুনীয়াকৈ চ' মোৰ ফালৰ পৰা শুভকামনা থাকিলে নিশ্চয় লগ পাম আকৌ আৰু লগ পাম আমাৰ ঘৰতো আহিব কেতিয়া নিউজ পৰ্টেলত আহিছে চাৰিকা বাই কেমেৰা কাম কৰি আছিলে লাইট কেমেৰা একশ্যন 1-2-3 পুৰা কৰি আছিলে মোৰ ভয়ে লাগি গৈছে তাই পাৰিছেও ফাৰ্ষ্ট টাইম হৈছে যদিও ইণ্টাৰভিউটো ভাল পাইছে পাৰিছেনে অলপ থেংক ইউ ছোৱালীজনী আমি বেছি ওখ ছোৱালীজনী দেখি আছে বাৰু এনেকৈ ফটো উঠিব লগা হৈছে ন এনেকৈ সেইকাৰণে ভূখণ্ড কেমেৰাটো ধৰিব দিছোঁ মই এনেকৈ ধৰিলে মই লগেই নাপাওঁ বহিলে বহিলে পাৰফেক্ট ন বহিলে একে মন হৈ গৈছোঁ আমি বহিলে ভূখণ্ড আজি মোক লগ পাই ভাল লাগিছে বহুত বেছি ভাল লাগিছে ৰ'ব ভিডিঅ'টো শেষ হোৱা নাই আৰু আছে আৰু এতিয়া আমি আহি পালোঁ মানে টাইমছ নাও অসমৰ পৰা এতিয়া আহিছোঁ গুৱাহাটী টি লঞ্চ আপোনালোকে জানেই য'ত চাহ নীলাম কেন্দ্ৰ বুলি কয় য'ত বহুত দামী দামী চাহপাত বিক্ৰী কৰা হয় ডিম্পুলৰ ভিডিঅ'টো যদি চাইছে গম পাবই য'ত যাম আৰু তেওঁলোক আহি পোৱা নাই ভূখণ্ড আৰু কলাজদা আছে এতিয়া এইফালে ফোনত বিজি ভিতৰত সোমাই দেখাই আছো আপোনালোকক আছে ভূখণ্ডা আৰু কলাজদা আৰু এতিয়া বাইদেউৱে বাইদেউ আৰু ছাৰে লৈ আনিছে চাহ খুৱাব বোলে দামী চাহ দামী আৰু এটা অলপমান টাইম বহু আজি যিহেতু প্ৰথমবাৰ আহিছোঁ টি অকশ্যন চেণ্টাৰত খুব বেছি ভাল লাগিছে পিছফালে চাওক না অৰিজিনেল চাহ বাগান যেন পায় যদি মই এনেকৈ থিয় হওঁ ইয়াতে এনেকুৱা লাগে চাহ বাগান পিছফালে আছে মোৰ ভাল লাগিছে আৰু
আৰু বেছি ঢেকেৰি মৰা নাই কাৰণ অলপ দামী ৰেষ্টুৰেণ্টত আছোতো সেইকাৰণে এতিয়া মই আপোনালোকক চিনাকি কৰোৱাই দিম দলিবা আমাৰ গুৱাহাটী কলেজতে পঢ়া একেলগে দলিবা দলিবা কিবা ক'বা ভাল লাগিছে তুমি আহিছা ইয়াতে আৰু কেইদিনমান আগত ডিম্পু দা আহি গৈছে আহিছিলে ভাল লাগিছে ভাল লাগিছে মোৰো অকল বহুত ভাল লাগিল চিনিয়ৰ আছিলে গুৱাহাটী কলেজৰ সঁচাকৈ ভাল লাগিছে দলিবা ইয়াতে কিমান দিন হ'ল কাম কৰা মোৰ ওৱান ইয়েৰ হৈ গ'ল ওৱান ইয়েৰ পুৰণা মানুহ একদম ঠিক আছে দিয়া দলিবা খাম বুলি ভাবিছোঁ কিমান দামী চাই খাব চবতকৈ কমৰ এইটো ব্ৰেকছ আছাম চি টি চি নাম চাম নাজানো দিয়ক আৰু এশ টকা এইটো এশ টকা আৰু এইটো হৈ গ'ল পঁচিছশ টকা পঁচিছশ টকা চবতকৈ দামী হৈছে আৰু নাখাওঁ দিয়ক নাখাওঁ চবতকৈ দামীটোৰ নাম মই নাজানো মোক খোৱাবহে তো মই গম নাপাওঁ কিবা খাওঁ কিবা অৰ্ডাৰ দিছে মজা কিবা বেলেগ বেলেগ লাগিছে অলপ আজিলৈকে খাই পোৱা নাই না আজি অলপ টেষ্টটো বেলেগ মই য'ত থাকো তাত খাব পাওঁৱে চাহটো দামী হ'ব পাৰে এইটো কামটো আমাৰ সেই কলিতাৰ দোকানত পাওঁ কাপে এতিয়া যাব সময় হৈ গ'ল মই যাওঁ মানে বাইদেউসকল থাকিব ভূখণ্ডা থাকিব বাইদেউসকল নহয় এগৰাকী আছে বাইদেউ থাকিব বাইদেউ খুব বেছি ভাল লাগিলে আপুনি যে ইয়াত লৈ আনিলে টাইমছ নাৱৰ জৰিয়তে আহিব পালোঁ বাইদেউৰ কাৰণে আহিব পালোঁ ফাৰ্ষ্ট টাইম বহুত বেছি ভাল লাগিছে বাইদেউৰ হাতত আছে এতিয়া কিবা এটা আছে মোক দিব বুলি গিফ্ট সৰু এটা গিফ্ট দিব লৈছোঁ এইটো অহাৰ বাবে থেংক ইউ ভূখণ্ডা বাই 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 যাওঁ এতিয়া ভিডিওটো শেষলৈ চাই থকাৰ কাৰণে বহুত বহুত ধন্যবাদ যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিব যদি মোৰ চেনেলৰ নতুন তেন্তে ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল গতিকে আজিলৈ বাই বাই